আমাৰ এটা ইনফৰমেশ্যন আছিলে যে আজি ধনশিৰিৰ পৰা এনেকৈ হাওৰা ঘাটলৈ ড্ৰাগছ মানে এজন দুজনে লৈ যোৱাৰ ইনফৰমেশ্যন আছিলে, তাকে আমাৰ স্পেচিয়েল নাকা ইয়াত পানবাৰী ফৰেষ্ট গেট ডিফু টি অ' পিৰ আণ্ডাৰত দিয়া হৈছিলে। নাকাত মই আছিলোঁ আৰু আই চি ট্ৰেফিক আৰু টি এছ আই আছিলে। তাৰপিছত আমি তেনেকৈ এক ডেৰ ঘণ্টা ভেহিকেল চেক কৰি থাকোঁতে ঘপককৈ এখন অ'টো আমি চেক কৰিলোঁ আৰু অ'টোত গোৱা পেছেঞ্জাৰৰ বেগখিনি চেক কৰিলোঁ। চেক কৰোঁতে এগৰাকী লেডি, তেওঁৰ নাম জোস্নাৰা বেগম, তেওঁ হেণ্ডবেগৰ পৰা আমি 15টা ছাছপেক্টেড ব্ৰাউন চুগাৰ চাবোনৰ বক্স যিটো কওঁ সেইটো পোৱা হৈছে। আৰু তেওঁ জোস্নাৰা বেগম পাৰ্মানেণ্ট এড্ৰেছ হ'ল আপোনাৰ ডিফুৰ, কিন্তু বৰ্তমান তেওঁ ধনশিৰি পাৰ ডিমাপুৰত থাকে। আৰু তেওঁৰ লগত আৰু এজন আছিলে লগতে, তেওঁৰ নাম আব্দুছ ছালাম। তেওঁ এনেই অৰিজিনেলি কৰিমগঞ্জৰ হয় কিন্তু বৰ্তমান চুমুকী ডিমাকা আছিলে। তো তেওঁ দুজন অ'টো ড্ৰাইভাৰে কোৱা মতে একেলগে তেওঁ ধনশিৰি বজাৰত একেলগে উঠিছিলে আৰু একেখন অ'টোৰ পৰা আগতে নামি পেলাই এইখন অ'টোত উঠিছিলে আৰু দুইজন একেলগে আছে। তাৰপিছত সিহঁতি ইণ্টাৰগেশ্যনৰ মতে সিহঁতি হাওৰাঘাট গৈ আছিলে বুলি কয়। আৰু ইণ্টাৰগেশ্যনত যিমানখিনি এতিয়া পাৰিছোঁ সেইখিনি গম পোৱা গৈছে যে তেওঁ ডিমাপুৰৰ দুজনমান মানুহে তেওঁক মানে লেডিগৰাকীক এই ড্ৰাগছখিনি দি থৈ আহিছিলে। বাইদেউ কিমানমান পৰিমাণৰ ধৰিছে? এইটো হ'ল 194 গ্ৰামছ হয়। ইয়াৰ বজাৰ মূল্য জেগাই জেগাই অলপ বেলেগ থাকে, কিন্তু বৰ্তমান আমি 14 লাখমান হেৰি কৰিব পাৰোঁ, মানে মানি ল'ব পাৰোঁ আৰু। কিন্তু মানে যিমান চ'ৰ্চৰ ডেষ্টিনেশ্যন দূৰলৈ গৈ থাকে তাৰ দামটো সিমানে বাঢ়ি গৈ থাকে। তো এটাই দাম বুলি নহয়, বেলেগ বেলেগ মাৰ্কেটত বেলেগ বেলেগ দাম থাকে। ঘৰ ক'ত?